যাৰ চাৰিওফালে থাকে অসংখ্য ভণ্টি তাকে বোলাই মন্ত্ৰী মই হ'ম মন্ত্ৰী লগত লৈ ফুৰাম এখন খন্তি খান্দি খান্দি দেখান দিম লুটি পুটি ময়ে হ'ম মন্ত্ৰী ভোটটো পোৱাৰ পিছত জনসাধাৰণে বানপানীত মৰিলেও মই খাব নাপায় মৰিলেও মই মাতটো ভাঙি আছে বাৰু মোৰ সেইকাৰণে অলপমান আপোনালোকে দিগদাৰ পাবও পাৰা মালভূমি কাক বোলে জানে মালভূমি কাক বোলে জানো চবে জানে এইটো কথা এইটা মালভূমি কাক বোলে নাজানে খুৰীয়া প্ৰশ্নহে সুধি থাকো আন পাইছো আমাৰ এওঁৰ আকৌ খুৰীকেইটা আগতে চকুত পৰে খুৰীহাত আগত বহি আছে কাৰণে চকুত পচিয়া নহয় নে খুৰীহাত খুৰীহাতে জানে কিমান হালোৱা লৰু কোব খাই মচি আহি দিবি ইয়াৰ ধৰে ক'বা নৰবা এইটা মালভূমি কাক বোলাই নাজানেই যিটো ভূমিত বহি চেঙেৰাৰ পৰা বুঢ়ালৈকে এই মালটো পানী থাকে তাকে বোলাই মালভূমি কিন্তু এই ডিমাজুলি অঞ্চলত মাল খোৱা মানুহ নাই কোনোবাই বিহু বুলি অলপ খাব পাৰে দেচোন বাৰু ইমান নাই বাৰু উন্নত জেগা আৰু উন্নত হ'ব বুলি আশা কৰিলোঁ আৰু ভাল লাগছে আহি পেলাই ইয়াৰ ল'ৰা ছোৱালী পঢ়ি শুনি ডাঙৰ মানুহ হৈছে আগত লাগিব কিন্তু প্ৰগ্ৰেমটোৰ পৰা আহিলে আৰু ডাঙৰ মানুহ হ'ব বুলি আশা কৰিছোঁ কিনো ফুকি থাকে ইমান নাই মাৰে এই আমাৰ বুঢ়ীক দেখাবাই পূৰা আহি আছে বেয়া নহ'লেও বেয়া কৰি আছে মাতটো তাত গাড়ী নাচাই কিয় ভলকা বাহন ৰাখি আনি আছে পুৰা জেব্ৰাহে নাচাই কিয় চোলাহা এতিয়া কল কৰি দিছোঁ দাদা এই চাবি আকৌ কমাই নৰয় কি কৰা লাগিছিল থুই মুখা লুকাইছে অলপ মুচি দিব একো নকয় এইটো দেখিছাহে আগে ঘোৰা সমান টাটা কোম্পানী নেনো গাড়ীখন একো নকয় ইমান খাব পাৰে বাপাহঁতে আহি কি বীৰবলক কৈছে এই বীৰবল দাদা চিঙিৰা নাই নেকি বুলি আৰু চিঙিৰা খাই পেলাই যি পাত এটা মাৰিব গাড়ীৰ ভিতৰত থাকিব নোৱাৰা হৈ যায় এই কি হ'লে এইটো মথাই সৃষ্টি দিয়ে দে এইটো কৰি থাকোঁ ভাই লাষ্ট ল'ব কৰি অলপ লাহে লাহে কৈ পিছফালেদি কিবা বাহিৰ হ'ব চাবি আকৌ কি বাহিৰ হৈ কি মটৰ খাই আহিছোঁ তাকে বাহিৰ হৈ নেকি মইতো এটা আইছো বাংলা মেৰি কি কৰিব লৈছা তোক চবতে লৈ ফুটা লাগে নেকি এই কি নহৈছে একো নহয় হয় এইটো গৰম এই মেচিনৰ বস্তু ইহঁতক কোনো গালি পাৰি কি লাভ যান্ত্ৰিক বিজুতিৰ কাৰণে এনেকুৱা হৈ আছে মানুহ হ'লে দুইটা বেয়া বনাগে নহয় মেচিনক লৈ এতিয়া কি কবি ভিতৰত যন্ত্ৰ পাতি বেয়া হৈ আছে এতিয়া কি ক'ব ইচ্ছা মই য'তে যাওঁ ত'তে মৰা শিকিয়া এই তোৰ হে নেকি তই হে লগত লাগি ফুৰিব লাগে মই এভা নালগে চিনি পোৱা নাই তই মোক এটা বগৰে লৈ থাইছ কিন্তু তোৰ যদি ইমানে এতে আহা ইচ্ছা আছিল এতে তোক এটা লিখিৰা চাই দিওঁ এতে থাক তই তোকে যদি ইমান লিখিৰা লগা হৈছে পিছেই নাযায় কিয় তই হেৰি আপুনি যদি দুটা তিৰি বুইভা নৰে কওক এতে এটা লিখিৰা চাই বুন্দিয়া বাইক এতে থৈ যাওঁ ৰাখবি নেকি কোনবাই আজিকালি আকৌ চিৰাগিলাক পলাই নাযায় তিৰিগিলাকহে যায় বাকে আটা পাৰে ইফালে বাহঁত অলপ ভূত মুখা জন্ম পাইছে শেয়ালি বেয়ালিকে আটা পাৰে উঠা দেহা তপ নে গম পাইছোঁ সিহঁতে আৰু কি হৈছে চিৰা পলাই নাযায় তিৰি যায় হয়নে খুৰীহাত এতিয়া কি হৈছে জানানে কালাৰো কাল বিপৰীত কাল মেকআপত জিলিকি উঠে ছোৱালীৰ গাল সেইকাৰণে ছোৱালী ভাল নোপোৱাই ভাল কিবা কবি নে নকওঁহে একো নোকোৱা দেখোন এই মান্নাই মাৰি মাৰি দিম চৰ হৈ যাব খৰ ভীমকলৰ গুটি এনেকুৱা এটা চট দিম চৰত থিয়াই ল'বি মুঠি বোলা থিয়াই ল'ব মুঠি মুঠা লাগিলে চেকেনি তই বেটি হৈ গৈছে মস্ত এডাল চেকেনি ভাত খোৱা চৰু তই এটা মস্ত হালোৱা গৰু কিন্তু তিৰি জীয়া মানুহ এটা হালোৱা গৰু হ'বই নোহোৱাও নহয় দেশত ঘে দুই চাই বস্তুৰ দাম বাঢ়ি যাই আছে আজি এটা দাম কালি এটা দাম হেৰি আপুনি কওকচোন বহু বছৰ আৰু সাংঘাতিক থাকি থাকি কি মনত পৰে তাই বহু বচন কাক বোলে নাজানে এতিয়া ঘূৰিহা চবে জানে এইটো কথা যাৰ ঘৰত বহুত বহুত বাচন থাকে তাকে বোলাই বহু বচন আপুনি গান গাবা জানে মই গান গাবা জানো মই গান গালি থকা মানুহকেইটা যায় নেকি যাবি নেকি দাদাহাত ঘূৰিহাত
নাচবি দেই আজি 2 বছৰ মূৰত এতিয়া বিহুটো পাইছোঁ হেট খালি ইমান নৰস ধুনীয়াকৈ এই ল'ৰাকেইটাই কালেকশ্যন কৰি হ'লেও দিন ৰাতি ঘুমেটি নামাৰি হ'লেও এই অনুষ্ঠানটো পাতছি এহেঁত আছে কাৰণে আপোনালোকে বেলেগত প্ৰগ্ৰেম কৰবা চাব যাব লগা হোৱা নাই ডাঙৰ ডাঙৰ গায়ক কিছুমান নামে দিবলৈ পইচাকেইটা দিয়া নাই আপোনালোকে ল'ৰা ছোৱালীয়ে নাচিছি সুপ্ত প্ৰতিভাবিলাক বিকাশ কৰিছে এহেঁতৰ কাৰণে এটা হাত চাপৰি দিব লাগে কিমানে জানো চাধা মাৰিলা হিচাপ নাই কোনোবাই আকৌ মহো মাৰা দুটা হাতৰ চাপৰিটো আমাৰ কাৰণে দিবা দিয়া নাই সিহঁতৰ কাৰণে দিবা দিলোঁ খুৰীহঁতে দাদাহঁতে আমাৰ ফালে মুখ মেলি চাই আছে ফাংচন তলৰ ফালে মেলেৰিয়াই কৰি আছে কানেকশ্যন মেলেৰিয়া এনেও নাই এতিয়া ঠাণ্ডা দিনটো বেছি পেচাব কৰিলে ধোঁৱা ওলোৱা দিনটো বেছি গৰমৰ দিন আহি আছে এইটা উঠি মোক এতিয়া গান গাব দিছোঁ মই আহিম ডিমাজুলি মই নিজে ঘৰৰ ভিতৰত গান এটা ৰিহাৰ্চল কৰি আহিছিলোঁ মই গানটো গাই থাকোঁতে যেতিয়া নেকি ৰাস্তাই দি গাই থাকোঁতে গানটো এনে এৰি দি আছিলোঁ গাই আছিলোঁ তেতিয়া মোৰ এনেকুৱা ভাল লাগি গানটো গালোঁ তেতিয়া ছাগলীয়া বেবে ফুৰা ভাল লাগছি মই নিজে নহয় নহয় লাগে আকৌ কি কৈছিলোঁ জানো মই গান গাবা মই বহুত সুৰত গান গাওঁ বকা সুৰ জংগা সুৰ মৰিকা সুৰ কেতিয়াবাতো হাতী সুৰতো গান গাওঁ আপুনি যে কৈছে আপুনি বকা সুৰত গান গায় বুলি আপুনি জানেনে বকা সুৰ তাত বোলে